पर्वत जोरायाव फाननो हायै गोजाहाजों बुंफबनाय डाम्फारफोरखौ हमनाय जादों सरकारनि लाख लाख रांखौ थगायनायजों लोगोसे गोजाहानि आयेन बेरेखा खामानिया सोलिगासिनो दं पर्वत जोरानि हायुंआरि राजालामा 17 नं फानबारियाव गोजाहा लाबोनाय गंसे डाम्फारखौ हमनाय जादों हमजानाय डाम्फारनि नाम्बारा जाबाय AS16AC1248 धुबुरीनि गौरीपुर ब्लक फरेस्ट अफिसनि मावख'नि सिङाव थानाय फानबारिनिफ्राय गोजाहा जावनानै AS16AC1248 डाम्फारा गौरीपुर फारसे थांबाय थानाय समावनो बिटिआरनि पर्वतजरा कराघाट हाग्रा मावख'नि हाग्रानि बिफाननि सोद्रोमाफोरनि मोनसे हान्जाया सालान बिलाइ गैयाजासे डाम्फारखौ हमो आरो पर्वतजरा हाग्रा खोन्दो मावख'आव सालान लाइजाम गैयालासिनो डाम्फारखौ हमनाय जायो আজি আমাৰ ৰাতিপুৱাৰ পৰা অলপ গাড়ীবিলাক যোনবিলাকে মাইনৰ মিনাৰেলছ লৈ যায় তেওঁলোকৰ চালানবিলাক চেকিং কৰি আছিলোঁ তাৰ ভিতৰত এখন ডাম্পাৰ এখন পোৱা হ'ল ডাম্পাৰখন ছিগনেল দিওঁতে ৰখাওঁতে তেওঁলোকক সুধিলোঁ তেওঁলোকৰ ইয়াতে কেৰি কৰা ডকুমেণ্টছ আছে নাই তো তেওঁলোকে আমাক সেই সময়ত মানে উক্ত নথিপত্ৰ একো দেখাবলৈ নোৱাৰিলে সেইটো কাৰণে ডাম্পাৰখন আমাৰ চিজ কৰা হ'ল চিজ কৰি আমি চুপাৰিঘাট অফিচত লৈ গৈছোঁ সেইটো এতিয়া অফেন্স কৰা যাব আমাৰ এইটো কোন জেগাত ঠাইডোখৰ কোনখিনি আছে এইটো ধুবুৰীৰ পৰা বুলি আমি গম পাইছোঁ ধুবুৰীৰ পৰা পিছে তেওঁলোকৰ কাগজত ক'তো ডেষ্টিনেশ্যন লেখা নাই সেইকাৰণে আমি এইটো গম পোৱা নাই আপোনালোকে সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত হয় হয় NH17 কি ৰঙা মাটি আছে হয় হয় 8 কেৰি কৰি আছিলে মানে কি হে বকুল মোকচো গোফন্দা আহিছা যে তোৰ কামটো মানে আজিও নহ'ল ন এ নহ'ল আৰু নহ'ব যেন লাগিছে এই ডিছপ্লে তাঁত বাতি কৰি আমনিয়ে লাগি গৈছে কিয় যে অফিচবিলাক ডিছপ্লে লৈ গ'ল নহয় তাতে গৈ একো আওভাৱে নাপাওঁ ঠিকেই কৈছ এই অকৰ্মণ্য অধ্যক্ষ নেতাৰ হাতত শাসনবাৰ তুলি দিয়াৰ ফল এয়া তই জাননে এটা এটাকৈ 14টা অফিচ এইখন চৰকাৰে ডিছপ্লে উভতাই পঠালে ৰাইজে ভোট দিছিল নহয় তাঁত বাতি কৰি থাকক এতিয়া তাকেহে BTC-য়ে এই বিভাগকেইটাৰ ওপৰত নিজৰ কৰ্তৃত্ব হেৰুৱালে অকৰ্মণ্য নেতাক আঁতৰ কৰক নাঙলৰ ছবিত ভোট দিয়ক 14টা বিভাগ পুনৰ উভতাই অনা হাগ্ৰামাৰ প্ৰতিশ্ৰুতি BPF-ৰ মূল মন্ত্ৰ সম উন্নয়ন সম অধিকাৰ